কালি পীযুষ হাজৰিকা ডাঙৰীয়াই কৈছে যে আমাৰ দলপতি ডাঙৰীয়াৰ কাপোৰ খুলি দিব। এই কাপোৰ খোলা যিটো সংস্কৃতি, এইটো সংস্কৃতি বুলি ক'ব নোৱাৰি, অপসংস্কৃতি। বস্ত্ৰহৰণ, বস্ত্ৰহৰণৰ কথা কৈছে অসম চৰকাৰ মন্ত্ৰীয়ে। বস্ত্ৰহৰণ ইতিমধ্যে হৈছে বুলি আমি বাজপেয়ী ভৱনৰ পৰা খবৰবিলাক পাই আছোঁ। এতিয়া বাজপেয়ী ভৱনত বিজেপিৰ মহিলা নেত্ৰীয়ে কৈছে মহিলাবিলাক সাৱধানে থাকিব লাগে, সন্ধ্যা সময়ত বাজপেয়ী ভৱনলৈ যাব নালাগে। কাপোৰ খুলি যাব বুলিয়ে কৈছোঁ, নিজে নিজে খুলিব। মই কৈছোঁ যে কাপোৰ খুলি যাব, মই কাপোৰ ফালে ঘৰে কৈছোঁ নেকি? ভূপেন বৰা ডাঙৰীয়া, ভূপেন বৰা ডাঙৰীয়া হ'ল এই, তেওঁ লিখিছে কাপোৰ খোলাটো অপসংস্কৃতি। কাপোৰ খোলাটো যদি অপসংস্কৃতি হয়, এই অপসংস্কৃতিৰ মূল বাহক হ'ল ভূপেন বৰা। এনেকৈ খোলা নাছিল, কাপোৰ ফলা নাছিলে, মনত নাই? এই গৰুসুটিত যে কিবা এটা হৈছিলে, বেদখলকাৰীক আমি যে আঁতৰাইছিলোঁ দাদাৰে জেগাত, দাদাৰ ওচৰতে আছে, মংগলদেৱে এনে কাপোৰ ফালি দিয়া নাছিল? যে বস্ত্ৰহৰণ যেতিয়া দুশাসনে কৰিছিলে, ভীমে তেওঁ ৰক্তপান কৰিছিলে, আমি ৰক্তপান নকৰোঁ। আমাৰ ইয়াত কোনো ভীম বকাসুৰ আমি আমাৰ ইয়াত নাই, কিন্তু বস্ত্ৰহৰণকাৰী দুশাসনৰ অসমত জেগা নাই। অসমৰ মানুহে এই নতুন প্ৰজন্মই দুশাসনক কেতিয়াও জেগা নিদিয়ে আৰু সন্মান নিদিয়ে। ভূপেন বৰা ডাঙৰীয়া এইবিলাক কথা কৈ কৈ নিজে দুৰ্যোধন হ'ব, নিজে দুশাসন হ'ব। ইলেকশ্যনততো গম পাই যাব, আমিতো আছোঁ ইয়াতে। ইলেকশ্যনত 11টা ছিট জিকিম, 12টা ছিটলৈকে যাম, আকৌ 26ত জিকিম, তেতিয়া গম পাব পাণ্ডৱ কোন, তেতিয়া গম পাব কৌৰৱ কোন। জিকা পাৰ্টিটো পাণ্ডৱ হয়নে নহয়? যি পীযুষ হাজৰিকাই কৰিম বুলি কৈছে, সেয়া অসমীয়া জাতিৰ যি বিৰোধী সত্তাৰ বিৰোধী কণ্ঠ, সেই কণ্ঠৰ বস্ত্ৰহৰণ কৰিম বুলি কৈছে। সেয়া দেৱব্ৰত শইকীয়াৰ ব্যক্তিগত আক্ৰমণ নহয়, সেয়া বিৰোধী সত্তাৰ প্ৰতি ভাবুকি। এগৰাকী জনপ্ৰিয় গায়ক আগদিনাখন ৰাতি বিজেপিৰ লগত ফটো মাৰে, পিছদিনাখন ৰাতিপুৱা এটা জাতীয় দলক গালি পাৰে। অসমৰ মানুহে চকুত কাপোৰ বান্ধি থকা নাই। মহাভাৰতৰ জিকা পাৰ্টিটো পাণ্ডৱ নহয়, গতিকে আমি জিকিম, ভগৱানৰ আশীৰ্বাদত আমিয়ে পাণ্ডৱ।